তই মোর জীবনের লগত কিয় খেল খেলিলি ইমানে যদি টকার দরকার আছিল মোক ডাইরেক্ট নকলি কিয় মিছাতে মোর জীবন তো ধ্বংস করার অধিকার টক কোনে দিলে সালা টক আজ খুদাই নিল দেউতা মাজনে তই কৰবালে যাও নেকি অ দেউতা মোৰ কেইখনমান কিতাপ আৰু অলপমান বজাৰ কৰিবলগীয়া আছে তাৰ লগত যাবি দীপাৰ লগতে যাম ঠিক আছে বাৰু ভালদৰে যাবি দেই অ প্ৰিয়া তুমি যে এজোৰ চেণ্ডেল লম বুলি কৈছিলা অ এজোৰ ল'ব লাগিছিল ইয়াতে এখন নতুনকৈ দোকান দিছে মনচুষ্টৰ বুলি ভাল চেণ্ডেল পোৱা যায় অ বলা তেনেহলে দাদা ভাল চেণ্ডেল দেখাবচোন ভাইটি এওঁলোকক এযোৰ ভাল চেণ্ডেল দেখাই দিয়াচোন ঠিক আছে তোমালোকে বহা বাইদেউ চাই লওকচোন বৰ মৰম লগা ছোৱালীজনী এইযোৰ ভাল লাগিছে ন এইযোৰৰ দাম কিমান দাদা সুধি লোৱা চেণ্ডেলযোৰৰ দাম কিমান চেণ্ডেলযোৰৰ দাম কিমান হেল্ল' মিষ্টাৰ দাদা ও দাদা কিবা কৈছা নেকি তেতিয়াৰ পৰা চেণ্ডেলৰ দাম সুধি আছে হয় নেকি তোমাৰ কাৰণে এইযোৰ ফ্ৰী নাই নাই ফ্ৰীত পোৱা বস্তু মোক নালাগে নতুন দোকান কাৰণে ফ্ৰীতে দিছো একো নাই লোৱা তুমি মোৰ হৃদয়খনে চুৰি কৰি লৈ গলা আৰু চেণ্ডেল কিবা কৈছা নেকি নাই একো কোৱা নাই মোৰ কণ্টেক্ট নাম্বাৰটো লোৱা কণ্টেক্ট নাম্বাৰ দিলে যে কেতিয়াবা যদি তোমাৰ কিবা প্ৰয়োজন হয় মোক ডাইৰেক্ট কল কৰিবা মই হোম ডেলিভাৰী কৰি দিম ভাইটি চেণ্ডেলযোৰ পেকিং কৰি দিয়াচোন অ দিয়ক চেণ্ডেলযোৰ তোমাৰ তাত ধুনীয়া লাগিব পিছে এইযোৰৰ MRP 200 লিখা আছে এইটো লওক নালাগে দিয়া এইটো ৰাখক আমি যাওঁ ঐ এটা কথা গম পাইছানে নাই তোক যে বহুত লাইক কৰিছে অ গম পাইছো দে তাৰ পৰা অলপ লুটিব লাগিব তোৰ লগত যে কি হ'ব প্ৰিয়া অ তই আহিছ ভালেই হৈছে দে সিদিনা তোৰ হিলযোৰ ভাল লাগিছিল ন ভাল লাগিলে কি হ'ব সিদিনা হাতত টকাই নাছিল একো নহয় দে তোৰ হিল আহি আছে চাই থাক তোমাৰ মাতটো শুনাৰ লগে লগে গাটো একেবাৰে শীতল পৰি গৈছে তোমাক প্ৰথম দেখাতে ভাল পাই পেলাইছো মোৰো ভাল লাগে জানা তোমাক বহুত কি কোৱা সঁচাই নে তোমাৰ হপত পিছে কিবা কোৱা আৰু মোক তিনিযোৰমান হিল লাগিছিল অ'কে ন' টেনচন তোমাৰ এড্ৰেছটো মেছেজ কৰি দিয়া মই পঠাই দিম ঠিক আছে ৰাখিছোঁ এতিয়া দেখিলি মোৰ কামাল দেখিলোঁ কিন্তু কিন্তু কি নতুনকৈ মক্কেল এটা পতাইছোঁ এনজয় কৰাৰহে কথা ওৱান এক্স বেট হৈছে অনলাইন বেটিং প্লেটফৰ্ম ইয়াত অকল স্পৰ্টছতে নহয় টিভি গেম আৰু ই স্পৰ্টছতো বেট কৰিব পাৰি ওৱান এক্স বেটে 25টাতকৈ ওপৰত লাইভ কেচিনো গেম প্ৰভাইড কৰে ত' ফ্ৰেণ্ডছ আজিয়ে যাওক আৰু আমাৰ ডেছক্ৰিপশ্যনৰ লিংকৰ সৈতে চাইন আপ কৰক তুমিয়ে অৰ্ডাৰটো দিয়া
স্পেশাল রোল দুটা লৈ আহিব। আজি আমাৰ ৰিলেচনশ্বিপ হবলৈ প্ৰায় ছমাহ মানে হৈ গ'ল। অঁ তোমাৰ লগত কটোৱা সময়খিনি কেনেকৈ পাৰ হৈ ধৰিবই নোৱাৰো। ময়ো দেহা তুমি নহ'লে চাগে মই এক ছেকেণ্ডো জীয়াই থাকিব নোৱাৰিম। মই তোমাক নিজতকৈও বেছি ভাল পাওঁ। পিছে মোৰ এটা প্ৰব্লেম হৈছে। প্ৰব্লেম? ফাৰ্ষ্ট টাইম আমি খাই লওঁ আৰু বিদুস্মিতাত বহুত বঢ়িয়া ৰোল বনায়, তাৰপিছত তোমাৰ প্ৰব্লেমটো ডিছকাশ্যন কৰি আছোঁ। পিছে এতিয়া তোমাৰ প্ৰব্লেমটো কোৱাচোন। মোক 50,000 টকাৰ প্ৰয়োজন আছিল। মই থাকোঁতে তুমি কিয় চিন্তা কৰিছা? এটিএমখন লোৱা, ইয়াত মোৰ দোকানৰ ইনকামৰ টকা গোটেইখিনি জমা থাকে। মোৰ মানেতো তোমাৰেই। পিছে কাৰ্ডখনৰ পাছৱৰ্ড কি? 0948। ঠিক আছে, এতিয়া আমি যাওঁ বোলা। আরে প্রিয়াইসুন 50,000 টকারে কথা কইছিল, এতিয়ালৈকে প্রায় 1,00,000 টকা উলিয়ালে, সাগে কিবা প্রয়োজন হয়েছে। প্রিয়া, এইকেইদিন তোর ইমান টকা হয়েছে, শপিং করে আস যে। এইখন দেখিছ, এইখনত জেকিয়ে সদায় টকা ভরাই থাকে আর মই বিন্দাস উলিয়াই থাকো। এইটো কিন্তু ভাল কথা হোৱা নাই প্ৰিয়া। তোৰ ভাল কথাবোৰ তোৰ লগতে থৈ দে, মোৰ শুনাৰ কোনো দৰকাৰ নাই। পিছে তই জেকীৰ লগত বিয়া হবিনে প্ৰিয়া? কি, মই সেই চেণ্ডেল দোকানী তোৰ লগত বিয়া হৈ নিজৰ জীৱন ধ্বংস কৰিম? প্ৰিয়া, এইবোৰ তই কি কৈছ? সি তোক বহুত ভাল পায় অ'। বহুত ভাল পায় বাবে তো লুটি আছো। পিছে তই এটা কথা জাননে নাজান? কি, মোক চাবলৈ চাকৰি কৰা ল'ৰা এটা আহিছে আৰু দেউতাই আমাৰ বিয়া ফিক্সো কৰিছে। চিন্তা কৰিব নালাগে, প্ৰথম নিমন্ত্ৰণটো মই তোকেই দিম। ঠিক আছে, হ'ব দে, মই এতিয়া যাওঁ। যা তেনেহ'লে। জেকি। অঁ দীপা দেখোন, তুমি প্ৰিয়াৰ কথা এটা গম পাইছানে নাই? প্ৰিয়াৰ কথা? কিবা হৈছে নেকি তাইৰ? তুমি এতিয়াও তাইৰ কাৰণে পাগল? হ্যাঁ দীপা, মই তাইক বহুত ভাল পাওঁ। এতিয়া আৰু তাইক ভাল পাই লাভ নাই। আজি তোমাৰ কি হৈছে, ইমান যে অমংগলীয় কথাবোৰ কৈ আছ? মানে তুমি গমেই পোৱা নাই, চাকৰি কৰা ল'ৰা পাই দেউতাকে তাইৰ বিয়া ঠিক কৰি দিলে। কি, তাই ইমান দিনে তোমাৰ জীৱনৰ লগত খেলা খেলি আছিল, তাই তোমাক সঁচাকৈ ভালেই পোৱা নাছিল? নাই নাই, তাই মোৰ লগত এনেকুৱা কেতিয়াও কৰিব নোৱাৰে। মোক এৰি তাই বেলেগৰ লগত বিয়া হোৱাৰ কথা চিন্তা কৰিব নোৱাৰে। নিশ্চয় কিবা এটা ভুল হৈছে, মই এতিয়াই যাওঁ তাইক লগ ধৰিব। খুড়া, মই আপোনাৰ ভৰিত ধৰি গৈছোঁ, আপুনি আমাৰ লগত এয়া নকৰিব খুড়া। আৰে কোন তই, ইয়াত এনেদৰে আহি আহি এই যে আবুল তাবুল বকি আছ কিয়? খুড়া, মোৰ নাম জেকি, মই চেণ্ডেলৰ দোকানী, মই প্ৰিয়াক বহুত ভাল পাওঁ আৰু তাইও মোক বহুত ভাল পায়। আৰে তই হ'লি এটা চেণ্ডেলৰ দোকানী, তাতে আকৌ চেণ্ডেলৰ দোকানী হৈ তই মোৰ ছোৱালীক বিয়া পাতিবলৈ আহিছ? চেণ্ডেলৰ দোকানী তাত মই মোৰ ছোৱালী বিয়া দিম, সেইটো কেনেকৈ সম্ভৱ হ'ব পাৰে? অলৰেডি মোৰ ছোৱালীজনী এজন চৰকাৰী চাকৰি কৰা ল'ৰাৰ লগত বিয়া ঠিক হৈ আছে, বুজিছ? খুড়া, মই আপোনাক হাত জোৰ কৰি কৈছোঁ, আপুনি এবাৰ প্ৰিয়াক মাতি দিয়ক। প্ৰিয়াক মাতি দিলে সকলোবোৰ কথা গম পাব। ঠিক আছে বাৰু, মই প্ৰিয়াক মাতি দিছোঁ। প্ৰিয়া, প্ৰিয়া, তুমি হেনো ইয়াক ভাল পোৱা, কথাটো সঁচা নেকি? দেউতা, মই পাগল হোৱা নাই নহয় ইয়াক যে ভাল পাম। কেইদিনমান মাতিছিলোহে, তাতেই ভাল পোৱা হ'ল নেকি? মোক ভাল পোৱাৰ তাৰ যোগ্যতা আছে নেকি? প্ৰিয়া, তুমি তেনেকৈ কৈছা, সেনেকৈ ক'বলৈ তোমাৰ অলপো বেয়া নালাগিল? অঁ অলপো বেয়া নালাগিল,
কারণ মই তোক ভালে পোৱা নাছিলোঁ। দোকানী মহাজন শুনিলি নহয় কি ক'লে? এতিয়া সোনকালে ইয়াৰ পৰা আঁতৰ হ, নহ'লে কিন্তু কথা বেয়া হ'ব, কৈ দিছোঁ। মই পাগল হোৱা নাই নহয় ইয়াক যে ভাল পাম, কেইদিনমান মাতিছিলোঁহে তাতেই ভাল পোৱা হ'ল নেকি? মোক ভাল পোৱাৰ তাৰ যোগ্যতা আছে নেকি? আবে ননচেন্স, এই দিন দুপৰতে তই গাড়ীৰ আগত পৰিব, তই মোৰ গাড়ীখনহে পাল নেকি? মাল চাল খাই আহিছা নেকি বে? দাদা মোৰ ফুল হৈছে, দিয়ক মাফ কৰি দিয়ক মোক। এই ৰাস্তাটোৰে ভদ্ৰ মানুহ আহে গম পাইছা, যেনে মই। নেক্সট টাইম ভালদৰে যাবি, যা। জীৱনৰ লগত কিয় খেল খেলিলি? ইমানে যদি টকাৰ দৰকাৰ আছিল মোক ডাইৰেক্ট নকলি কিয়? মিছাতে মোৰ জীৱনটো ধ্বংস কৰাৰ অধিকাৰ তোক কোনে দিলে? চালা তোক আজি সুধাই নেৰো। নাই নাই, মই এনেকুৱা ফুল ডিচিশ্যন এটা কেতিয়াও ল'ব নোৱাৰো, নহ'লে তাইৰ আৰু মোৰ মাজত কি পাৰ্থক্য থাকিব? মই এইটো কৰিলে তাইৰটো জীৱন ধ্বংস হ'বই, লগতে তাইৰ ঘৰখনো শেষ হৈ যাব। আৰু এই সিদ্ধান্ত ল'ব লগা অধিকাৰ মোৰ হাতত নাই, ভগৱানটো আছেই। আজিৰ পৰা মই এটা নতুন জীৱনৰ আৰম্ভণি কৰিম।